এইটো হৈছে LG এটা সেমি অটোমেটিক 7.5 কেজিৰ মেচিন তো কাস্টমাৰে কৈছিলে এইটো মুভ নহয় বোলে ওয়াচটো দিলে নুঘুৰে তো যেতিয়া আমি গলো গৈ পেলাই চাইছো কাস্টমাৰ এইটো খুলি মেলি চোৱাৰ পিছত দেখিলো যে লেতেৰা ইমানেই হৈছে লেতেৰাৰ ফলত মানে মটৰ ঘূৰিব নোৱাৰা হৈ গৈছে ইমানেই জাম হৈ গৈছিলে এদিছনে ঝাড়ু মাৰি অতৰাবলগীয়া আছে কাস্টমাৰে বাহিৰৰ পৰা মানে পানী ফুল প্ৰেছাৰ দি বালুদা আৰু মই মাৰি আছো ইয়া দিছনে কেনেকৈ লেতেৰা ওলাইছে এইবোৰ কলা কলা গোটেই ড্ৰেইন ব্লক হৈ গৈছে বাহিৰৰ ড্ৰেইন যোনটো পানী ওলাই যোৱা ড্ৰেইন পৰ্যন্ত ব্লক হৈ গৈছে ইমানেই লেতেৰা এই দিছে কলা কলা গোটেই লেতেৰা মানে কাস্টমাৰ 10 বছৰ হ'ল মেচিনটো আজিলৈকে খোলা নাই কেতিয়াও এবাৰে ফাৰ্ষ্ট মানে আমি খুলিছোঁ ফুল সাৰ্ভিসিং ইয়াৰ হ'ব এতিয়া একো বেয়া হোৱা নাই কাস্টমাৰ সব ভাল আছে খালি এইটো লেতেৰা হোৱাৰ কাৰণে মানে ড্ৰামটো বহুত স্লোকে আৰু শব্দ কৰি আছিলে ঘূৰোতে কৰি মেলি আমি গোটেইখিনি চফা চুপ কৰি পেলাই একদম চাইছেন ক্লিয়াৰ পানী ওলাই গৈছে একেবাৰে পিছফালৰ পৰা চফা পানী তো হোৱাৰ পিছত ধুনীয়াকৈ লগাই মেলি চেক কৰি দিলোঁ মেচিনটো কি হৈছে কি নাই চেক কৰি পেলাই ধুনীয়াকৈ দেখিছে কি ধুনীয়াকৈ ঘূৰিছে এতিয়া মেচিনটো মানে কাস্টমাৰ খুশ হৈ গৈছে আৰু এতিয়া ইয়াৰ পিছত কাস্টমাৰ ক'বলৈ একো নাই বেয়া হোৱা নাই না একো বৰ খুশ কাস্টমাৰ ধন্যবাদ